হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণ ইটিয়াছমিন আজিৰ ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চাপ্টাৰ ফ'ৰ প্ৰাণী ৰাজ্য আজিৰ ভিডিঅ'ত আমি পৰ্ব কোমলদেহী প্ৰাণী মলাস্কাৰ বিষয়ে আলোচনা কৰিম ছ' ইয়াৰ আগতে চোৱা ওপৰত কিছুমান একজাম্পল আছে এইবোৰ হৈছে সন্দিপদী প্ৰাণীৰ এক্সাম্পল যেনেকুৱা মহ কিউলেক্স জাগ বন্দা অনিষ্টকাৰী পক ফৰিং এইবোৰ হৈছে কি আমাৰ ইয়াৰ আগৰ যিটো পৰ্ব আছিল সন্দিপদী তাৰ উদাহৰণ চ' কোমলদেহী প্ৰাণী হৈছে যেনেকুৱা হাপুক তোমালোকে হয়তো সকলোৱে দেখিছা শামুক এইটো হৈছে অক্টোপাছ তোমালোকে যদি মিউজিয়ামত গৈছা তেতিয়াহ'লে নিশ্চয় অক্টোপাছ দেখিবলৈ পাইছা এই প্ৰাণীসমূহ যেতিয়া তোমালোকে চোৱা তেতিয়া চাবা সিহঁতৰ শৰীৰটো বহুত কোমল দেখিবলৈ পোৱা যায় ৰাইট সফট বহুত দেখবা যায় যার কারণে ইয়াক কোমলদেহি প্রাণী বলে কোৱা হয় ইহতর বডি তো তোমালকে সুই চালেও বহুত সফট পাবা এনে দেখাটা সফট হয় আর এই হয়েছে পুরনি এটা পর্ব পুরণি কিছু প্রজাতি যাক কোমলদেহির অন্তর্ভুক্ত করা হয়েছে হৈছে কি দ্বিতীয় বেছি বেশি প্রজাতি থাকা পর্ব হয়েছে কোমলদেহি প্ৰথমটো আছিল কি নাম্বাৰ ওৱানত আছিল কি সন্দিপদী সন্দিপদী নাম্বাৰ টু হৈছে কি তোমাৰ কোমল দেহী ৰাইট ছেকেণ্ড আটাইতকৈ বেছি প্ৰাণী থকা প্ৰাণী হৈছে পৰ্ব হৈছে কোমলদেহী প্ৰাণী এতিয়া আমি কোমলদেহী প্ৰাণীৰ কিছুমান বৈশিষ্ট্য চাম ই দ্বিতীয় বৃহৎ প্ৰাণী সংখ্যা অথবা পৰ্ব স্থলচ আৰু জলচ প্ৰাণী যাৰ অংগতন্ত্ৰ পদ্ধতি সুসংগঠিত চ' ইহঁত জলচৰ হ'ব পাৰে ইহঁত স্থলস্বৰ হ'ব পাৰে ইহঁত লুনিয়া নিৰ্মল উভয় ঠাইতে ইহঁতে থাকিব পাৰে ইহঁতৰ যিটো অংগতন্ত্ৰ আছে সেইটো সু সংগঠিত হয় সিহঁতৰ দেহটো দ্বিপাৰ্শ্বভাৱে সমমিত অৰ্থাৎ দেহটোত দুটা ভাগত ভাগ কৰিলে সৌ আৰু বাওঁ দুটা অংশ দেখিবলৈ পোৱা যায় ত্ৰি স্তৰীয় কোষৰ সমষ্টি মই বাৰ বাৰ কৈ আছো ত্ৰিস্তৰীয় মানে হৈছে কি তিনিটা কোষৰ স্তৰ থাকে বৈশিষ্টক মধ্যস্তক আৰু অন্তস্তক দেহত গুহিকা থাকে আমি গুহিকা থকা প্ৰাণী আগতে পাইছিলোঁ গুহিকাহীন প্ৰাণী ৰাইট তাৰপিছত আমি লাহে লাহে গুহিকাযুক্ত প্ৰাণী পাই আছোঁ অৰ্থাৎ দেহ গহবৰ থাকে দেহটো চূৰ্ণজাতীয় পদাৰ্থৰে তৈয়াৰী খোলাৰ দ্বাৰা আবৃত আৰু অখণ্ডিত যদিও মূৰ পেশী ভৰি আৰু অংগস্তপত ভাগ কৰা হয় ইহঁতৰ দেহটোত কিছুমান চূৰ্ণজাতীয় পদাৰ্থ থাকে অৰ্থাৎ খোলাৰ দৰে কণীৰ যেনেকুৱা বাহিৰত খোলা থাকে তেনেকুৱা ধৰণৰ খোলাৰ দ্বাৰা ইহঁতৰ শৰীৰটো গঠিত হয় সিহঁতৰ শৰীৰটোক আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ ইয়াৰ যিটো ওপৰৰ অংশ আছে সেইটোক মূৰ অংশ বুলি কোৱা হয় তাৰপিছত ইহঁতৰ পেশীয় ভৰি অংশ আছে আৰু সিহঁতৰ অংগজুপ এনেকুৱা ধৰণে তিনিটা ভাগত ভাগ কৰিব পৰা যায় সিহঁতৰ শৰীৰটো এইবিধ কমল স্পঞ্জ সদৃশ আৱৰণৰ দ্বাৰা গঠিত তৈয়াৰ কৰা মেণ্টেল অংগস্তোপৰ ওপৰত তৈয়াৰী আৰু অংগস্তপ আৰু মেণ্টেলৰ মাজৰ অংশখিনিক মেণ্টেল গুহিকা বুলি কোৱা হয় অৰ্থাৎ ইহঁতৰ যিটো শৰীৰ আছে শৰীৰত কিছুমান অংগস্তোপ আছে অংগস্তোপৰ মাজত ইহঁতক আচলতে যেতিয়া ডাইচেকশ্যন কৰি চোৱা হয় তো ভালদৰে দেখিবলৈ পোৱা যায় যে কোনটো অংশ মেন্টেল গুহিকা কত হয় কোনটো কি হয় তোমালোকে হয়তো কৰিলে সাবো পাৰিবা সো ইহতৰ দেহত কি থাকে মেন্টেল গুহিকা থাকে মেন্টেল গুহিকা পাখি সদৃশ ফুলবৰ থাকে ইহতৰ ফুল থাকে তাৰমানে ইহঁতৰ শ্বখনৰ কাৰণে যিবোৰ অংশ থাকে সেইবোৰক ফুল বুলি কোৱা হয় গিলৰ সহায়ত ইহঁতে শ্বসন কাৰ্য সম্পূৰ্ণ কৰে যদি ইহঁত পানীত থকা কোমলদেহী প্ৰাণী হয় আৰু যদি ইহঁত স্থলচৰ হয় তেতিয়াহ'লে ইহঁতৰ যিটো মেণ্টেল কেভিটি থাকে আমি মাত্ৰ পালোঁ মেণ্টেল গুহিকা কট সেই মেণ্টেল গুহিকা কটৰ দ্বাৰা ইহঁতে নিজৰ যিটো ছখন কাৰ্য আছে সেয়া সম্পূৰ্ণ কৰে ইহঁতৰ যিটো পাচনতন্ত্ৰ আছে পাচন ইহঁতৰ সম্পূৰ্ণ হয় তাৰমানে ইহঁতৰ দুটা অপেনিং থাকে এটাৰ সহায়ত ইহঁতে খাদ্য দেহৰ ভিতৰত নিয়ে আৰু এটা অপেনিঙৰ দ্বাৰা অলাগতিয়াল পদাৰ্থ বাহিৰত উলিয়াই দিব পাৰে চ' ইহঁতৰ শ্বখন আৰু ৰেচন কাৰ্য সম্পূৰ্ণ কৰাই সিহঁতৰ যিটো ৰেচন কাৰ্য আছে এক্সক্ৰিটেৰী ছিষ্টেম আছে সেইটো নেফ্ৰিডিয়াৰ দ্বাৰা সম্পূৰ্ণ হয় নেফ্ৰিডিয়া মানে হৈছে কিছুমান নলীৰ দৰে অংশ যাৰ দ্বাৰা ইহঁতৰ ৰেচন পদাৰ্থসমূহ দেহৰ বাহিৰত ওলাই যায় মূৰৰ অগ্ৰ অংশত সংবেদনশীল স্পৰ্শক থাকে সেই স্পৰ্শকৰ দ্বাৰা ইহঁতে চাৰিওফালৰ সংবেদনসমূহ ল'ব পাৰে ইহঁতৰ মুখত খোৱা বস্তু গুৰি কৰিবলৈ ৰেপন অংগ থাকে যাক ৰেডোলা বুলি কোৱা হয় চ' ইহঁতৰ মাজত এইটোৱে বেলেগ প্ৰাণীতকৈ এটা বেলেগ চৰিত্ৰ হৈছে কি ইহঁতৰ কিছুমান ৰেডোলা থাকে আৰু ৰেডুলাৰ দ্বাৰা ইহঁতে যি খাদ্য খায় সেই খাদ্য বস্তুসমূহক গুৰি কৰিব পাৰে তাৰপিছত ইহঁতৰ যিটো সংবহন তন্ত্ৰ আছে সংবহন তন্ত্ৰটো ইহঁতৰ হৈছে ৰুদ্ধ সংবহন তন্ত্ৰ চৰী মুক্ত সংবহন তন্ত্ৰ অৰ্থাৎ ইহঁতৰ কোনো ধৰণৰ ব্লাড ভেচেল নাথাকে কেশিকা নাথাকে তেজ চলাচল কৰাৰ কাৰণে হৃদয় যন্ত্ৰৰ পৰা ডিৰেক্টলি তেজ ওলাই আহে চ' ইহঁতৰ মুক্ত সংবহন তন্ত্ৰ দেখিবলৈ পোৱা যায় ইহঁতৰ যিটো নাৰ্ভাছ ছিষ্টেম আছে স্নায়ুতন্ত্ৰ আছে সেইটো বহুত জটিল স্নায়ুতন্ত্ৰ হয় ইহঁতৰ প্ৰজননৰ কথা ক'লে ইহঁত সাধাৰণতে একলিংগী হয় আৰু ডিম্বজ প্ৰাণী হয় অৰ্থাৎ ইহঁতে কি কৰে তোমাৰ পোৱালি জন্ম দিয়ে কণী দিয়ে ইহঁত কণী পাৰিব পাৰে ডিম্বছ প্ৰাণী হয় একলিংগী হয় অৰ্থাৎ মতা আৰু মাইকী প্ৰাণী দুটা বেলেগ বেলেগ প্ৰাণী হয় মতা আৰু মাইকী পোংজনন অংগ পুংজননক সেইবোৰ বেলেগ বেলেগ প্ৰাণীত সৃষ্টি হয় ছ' ইয়াৰ উদাহৰণ হৈছে যেনেকুৱা আমি চিত্ৰত চাইছোঁ পাইলা তাৰমানে শামুক পিংগুটা চেপিয়া লগিল অক্টোপাছ এপ্লাইচিয়া ডেণ্টালমিয়া কাই কাইটন এইবোৰ হৈছে কি ইয়াৰ উদাহৰণ চ' ইয়াতে আমাৰ কণ্ কোমলদেহী প্ৰাণী মলাস্কা শেষ হ'ল নেক্সট ভিডিঅ'ত আমি কণ্টকশৰ্মী প্ৰাণীৰ বিষয়ে চাম আজি ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ